राम मूर्ति स्थापन राम सम्पर्क एकांश व्यक्तिगत चेनेले केतबूर भ्रांत अप्रचार कर कार्यक नरुआ सत्तर सत्ताधिकर धिक्कार अयोध्या राम मंदिर निर्माण भूमिपूजन दिनाय देशजुरी जी आनंद उल्लास देखा पा गल सक सकोरे एक स्मरणीय मुहूर्त हो रब यह ऐतिहासिक दिन विषय विभिन्न संबद माध्यम प्रचार चल रयते एकांश संबद माध्यम केतबूर क्रुतिपूर्ण बतरी सम्प्रचारत क्षुब्ध हो पड़े बटद्वार नरुआ सत्तर सत्ताधिकार तथा श्री श्री बटद्वार थान परचालना समितर सभापति देवानंद देव गोस्वी राम राम नाम गुरुजनार जी दर्शन संस्कृति आम कृष्ण संस्कृति मजदे आगे इतना राम निशेष हो जाए राम नहले कृष्ण संस्कृति आगे के आम अतिशय मन कष्ट पाई दुख पाई जो बटद्रवार थान लोबा कटाम व्यक्तिगत चेनेल जरिए अयोध्या राम मंदिर प्रतिष्ठार बे इत विजय करा कैसे और इतना राम मूर्ति प्रतिष्ठा कर सत्ताधिकार हिसाब से कंटी प्रजन आगते गेरवाकरण व्यवस्थार मजदे आम समय नोकवा कथा हूँ कि गुरुजन जी कृष्ण संस्कृति एक कृष्ण संस्कृति जैसे आम सत्र नामघर बिल्कुल नाम आशार गाँव तेज प्रथम नाम आरम्भ करोते जय जय राम राम जय जय राम राम एने के आम नाम आरम्भ करूँ और नाम परिसम्ति सको भकते आतु लो ओ हरि ओ राम जो राम स्थान मुखे बोला राम हृदय धरा रूप एटेक मुकुति पाइला पढ़िल हम गुरुजन दर्शन गति के आम बड़ा हूँ कारबारे दुख पड़ी अनुभव कर आज 500 बस धरी भारतवर्ष धर्म संघातर एट अवसान घटिल और अयोध्या राम मंदिर शिलान्यास ये आमार बारे दुखन नीति जो आम राम मंदिर प्रतिष्ठा तो आम एट कथा गुरुत दीजिए धर्म जी असहिष्णुता धर्म जी ऐक्य संहति विनष्टर जी प्रक्रिया तार अवसान घटिल अयोध्या राम मंदिर शिलान्यास और सीट आनंदते आम रामक मैं भकुति भक्त भक्ति देखते आम बरदुआ थान राम गुरुजन निश्चित कीर्तन घोषा गीत नाट आम इतना सदा परेशन कर गाय किसु व्यक्ति श्रीरामचंद्रक एक भारत एट दिशक राजनैतिक दलक जे सम्पूर्ण दिले ये कथाखार आम अनुभव करा ना आम कि श्रीरामचंद्रक राजनैतिक दलक बिक्री करा ना आम श्रीरामचंद्रक भगवंतर एकत्र राखी जो मुखे बोला राम हृदय धरा रूप गति के आम भाव जे गुरुजन चिंत गोविंद मन मेरी भाई श्रीरामचंद्रक गुरुजनार सृष्ट सत्र नामघर समूह आज कुपति राम गुणान कीर्तन श्रवण कीर्तन चलिए और बरदुआत बुले नत्र समूह कूर्ति प्रतिष्ठा कर मूर्ति लै पे गुणान कीर्तन ना क्या बरदुआत श्रीरामचंद्र मूर्ति प्रतिष्ठा कर तक विजय उल्लास बंदी ज्वलि आनंद प्रकाश कर आम आहान जानसो और अपना हाथ जो क्या विशेष तथ्य आए तथ्य खुद आम दुख कितना हेवा कर
ব্যক্তিগতভাৱে আমি কিবা কৰ্মত দুখ কৰিব পাৰোঁ কিন্তু বৰদোৱা থানখনক সেৱা কেতিয়াও নকৰিব ইয়াত নিৰাকাৰ ব্ৰহ্ম প্ৰতিষ্ঠা কৰা হৈছে আৰু নিৰাকাৰ ব্ৰহ্ম ইয়াত সদায় পূজা অৰ্চনা চলি আছে আৰু ভৱিষ্যতেও চলি থাকিব আৰু আমাৰ ডাঙৰ কথা যে আমাৰ শৰণতা আছে ৰামৰ চৰণত শৰণ ল'লোঁ হে হৰি নাৰায়ণ মানৱী জনম সামফল কৰিলোঁ হে হৰি এই ৰামচন্দ্ৰ শব্দটোত ইমান ভয় খাবলগীয়া কথা কি আছে কিয় এটা ৰাজনৈতিক দলক এই নামঘৰলৈ সত্ৰলৈ টানি আনিব বিচাৰে যে মনোবোল ৰাম শ্ৰীৰাম জয় জয় ৰাম সদায় ভকতসকলে কীৰ্তন কৰাৰ নাম লাগে এই শ্ৰীৰাম জয় জয় ৰাম ধ্বনি শুনি যদি কোনোবাই ভাবে যে কীৰ্তন ঘৰৰ ভিতৰত বিজেপি সোমাই আছে কোনোবা এটা বিশেষ ৰাজনৈতিক দল সোমাই আছে এই মানসিকতাৰে যদি আমি চলিবলৈ বিচাৰোঁ তেতিয়াহ'লে গুৰুজনৰ গোটেই সংস্কৃতিক গৌৰৱ প্ৰমাণ কৰা বুলি আপোনালোকে কৰা প্ৰচাৰ সাৰ্থক আচলতে ৰাম আমাৰ আয়ত্ত আৰু কোনো মূৰ্তি ব্যৱস্থা নোহোৱাকৈ আমি ভগৱন্ত আৰু শ্ৰীৰামানন্দক এটা মুদ্ৰাৰ ইকৃতি স্বীকৃতি ৰূপে আমি ইয়াত সেৱা ভক্তি কৰি আছোঁ আৰু ভৱিষ্যতে কৰি থাকিম গতিকে মোৰ আহ্বান এই শ্ৰীৰাম শব্দত আপোনাৰ আতংকিত নহ'ব শ্ৰীৰাম যেতিয়ালৈকে সত্ৰ থাকিব নামঘৰ থাকিব বৈষ্ণৱ থাকিব তেতিয়ালৈকে শ্ৰীৰাম এই শব্দটো আমাৰ মাজত সদায় ধ্বনি ধৰি থাকিব আৰু সেই ধ্বনিয়ে তাৰ মাজত মনোকষ্ট দিয়ে মনোকষ্ট দিয়ে আমাৰ উদ্দেশ্য আৰু আমি কোনো মূৰ্তি প্ৰতিষ্ঠা কৰি ইয়াত সেইদিনাখনৰ এই কাৰ্যসূচীৰ উপায় নহোৱা নাই আৰু যদি হৈছে আমোলতা ডেকা মানে এগৰাকী জনপ্ৰতিনিধি তেওঁ যিখিনি কৰ্ম কৰিছে সত্ৰ মন্দিৰ বাহিৰত ইয়াত বিভিন্ন ধৰণৰ উৎসৱ হয় জ্যোতি দিৱস হয় ৰাভা দিৱস হয় কিবা কিবি দিৱস হয় যিটো বৰদোৱাত দিৱস এটা হোৱা মানে কীৰ্তন ঘৰ বুলি কেতিয়াও নহয় কীৰ্তন ঘৰৰ পৰিক্ৰমাৰ বাহিৰত বিভিন্ন অনুষ্ঠানবিলাক কৰি আছে আৰু সেইদিনা বিধায়িকাই তেওঁলোকৰ লগত থকা ব্যক্তিসকলক লৈ যদি কৰিছে এই কীৰ্তন ঘৰৰ চাৰিবাৰৰ বাউণ্ডৰী বাহিৰত কৰিছে তাৰ বাবে আমি থানখন জগৰীয়া নহয় আৰু যদি তেওঁলোকে জগৰীয়া কাম কৰিছে তাৰ বাবে আমি কিন্তু সেই ক্ষেত্ৰত আমি তাত কোনো সহযোগ কৰা নাই বা আমিও তাৰ বাবে জগৰীয়া থাকিব নহয় কিন্তু ৰাম শ্ৰীৰামক আমি সদায় হৃদয়ত ৰাখিম তাৰ বাবে আপোনালোকে ভয় নাখাব কোনোবা এটা দলৰ আনুগত্য কৰি শ্ৰীৰামচন্দ্ৰক আগুৱাই দি দিব আৰু সেইখিনিয়ে প্ৰাৰ্থনা কৰি এই সমস্যাটো এই বিতৰ্কটো অৱসান বিচাৰিছোঁ এয়ে আমি ক'বলৈ তেখেতে অতি দুখজনকভাৱে উল্লেখ কৰে যে অযোধ্যাত ৰাম মন্দিৰ স্থাপনৰ বাবে বটদ্ৰৱা সত্ৰত ৰাম মূৰ্তি স্থাপন কৰি সত্ৰাধিকাৰে একাংশ গুৰুৰ সংগলৈ বিজয় উল্লাস কৰা বুলি একাংশ ব্যক্তিগত চেনেলে কেতবোৰ ভ্ৰান্ত অপপ্ৰচাৰ চলায় এই অপপ্ৰচাৰক একেমুখে ধিক্কাৰ দি তেখেতে কয় যে তেখেতসকল কৃষ্ণ সংস্কৃতিৰ মাজেৰেই ৰামক স্মৰণ কৰে আজিও এই সত্ৰত গীত নাট ভাওনা সংস্কৃতিৰ জৰিয়তে কৃষ্ণ নাম চলি আছে বুলি মত পোষণ কৰে ৰাম পৃথিৱীৰ পৰা কেতিয়াও কোনোকালে নিঃশেষ হোৱা নাই তেওঁ অতি দুখমনে প্ৰকাশ কৰে যে ভাৰতত এতিয়া ৰামচন্দ্ৰৰ দিশটো ৰাজনৈতিক দলৰ হাতত বিক্ৰী যাব ধৰিছে তেওঁ স্পষ্টভাৱে মত প্ৰকাশ কৰে যে বটদ্ৰৱাৰ সত্ৰত কেতিয়াও ৰামৰ মূৰ্তি প্ৰতিষ্ঠা কৰি বিজয় উল্লাস হোৱা নাই যদি এই সত্ৰক লৈ অপপ্ৰচাৰ চলোৱা ব্যক্তিগত চেনেলৰ হাতত উপযুক্ত প্ৰমাণসহ কিবা তথ্য থাকে সত্ৰাধিকাৰৰ সন্মুখত দেখুৱাবৰ বাবে আহ্বান জনাই সত্ৰখনৰ পৰিচালনা সমিতিৰ সভাপতি গোস্বামীয়ে কামৰূপ বৈৰু পংকজ নাথৰ বিশেষ ৰিপৰ্ট অপৰূপা টিভি প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে প্ৰথম পুৰস্কাৰ 15,000 টকা দ্বিতীয় পুৰস্কাৰ 10,000 টকা তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত নৃত্য অভিনয় কৌতুক আদি উপলব্ধ হ'ব প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব
প্রচারৰ উপযোগী ভিডিও অপৰূপা টিভিত প্ৰচাৰ কৰিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছআপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছআপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছআপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।